নমস্কাৰ আজিৰ এই ভিডিঅ'টোত জানো আহক মকৰ ৰাশিৰ ব্যক্তিসকলৰ বাবে ফেব্ৰুৱাৰী মাহটো কেনেকুৱা যাব

প্ৰেম প্ৰসংগ বা বৈবাহিক জীৱনত কেনেকুৱা হব শিক্ষা দীক্ষা এই সকলোবিলাক দিশ আজিৰে ভিডিঅ'টোত

বেছি সাৱধান হব লাগিব এইখিনি সময়ছোৱাত আপোনালোকে অলপ বেছি সাৱধান আৰু কিছুমান ক্ষেত্ৰত হব লাগিব বাৰ তাৰিখৰ পিছত ৰবি যেতিয়া শনিৰ সৈতে আৰু শনিৰ দৃষ্টি আছে ইয়াতে আপোনালোকৰ যিসকল কোনোবা যদি হাৰ্ট পেচেণ্ট আছে বা কলিজা বা হৃদযন্ত্ৰ সম্বন্ধীয় কাৰোবাৰ প্ৰব্লেম হৈ আছে কাৰোবাৰ যদি ষ্ট্ৰক হৈছিলে বা পেৰালাইচিছ এইবিলাক যদি হৈ আছে তেতিয়াহলে মাহটোৰ পিছ ভাগটো তেৰ তাৰিখৰ পৰা বেছি সাৱধান হব লাগিব আপোনালোকৰ ৰোগৰ স্থানত মংগল গ্ৰহটো পাঁচ তাৰিখলৈকে আছে শুক্ৰ গ্ৰহটোৰ দৃষ্টি আছে পানী বেছিকৈ খাব অন্যথা আপোনালোকৰ কিডনী ৰিলেটেড প্ৰব্লেম হ'ব পাৰে আপোনালোকৰ কাৰণে শুক্ৰ গ্ৰহটো এটা পজিটিভ প্লেনেট তথাপিও আপোনালোকৰ জন্মকুণ্ডলীত যদি শুক্ৰ গ্ৰহটোৰ স্থিতি ভাল নহয় তেতিয়াহলে আপোনালোকৰ শুক্ৰ গ্ৰহটো ৰিলেটেড বেমাৰে দেখা দিব পাৰে এইখিনি সময়ছোৱাত আপোনালোকে জাল জাল আছে এইবিলাক হব লাগিব ৰক্তহীনতা বা আপোনালোকৰ কিডনী ষ্টোন হৈছে এইবিলাক আপোনালোকে সাৱধান হব লাগিব আপোনালোকৰ এতিয়া জানোৱা হওক ধন উপাৰ্জন আৰু ধন সঞ্চয়ৰ ক্ষেত্ৰত কেনেকুৱা হব এই ক্ষেত্ৰত মই বাৰু চাকৰি আৰু ব্য়ৱসায় এইকেইটাও একেলগে আলোচনা কৰিম এই চাৰিটা পইণ্ট আপোনালোকৰ বৰ্তমান সময়ছোৱাত কৰ্মস্থানৰ অধিপতি দ্বাদশস্থ হৈ আছে শুক্ৰ গ্ৰহটো ইয়াতে বাৰ তাৰিখলৈকে আছে বাৰ তাৰিখৰ পিছত শুক্ৰ গ্ৰহটো আপোনালোকৰ ৰাখিত খুৱাব এইটো এটা অতিশয় ভাল স্থিতি কাৰণটো হৈছে শুক্ৰ গ্ৰহটো আপোনালোকৰ কাৰণে হৈছে এটা যুগকাৰক গ্ৰহ বুদ্ধিস্থানৰ অধিপতি আৰু আপোনালোকৰ কাৰণে আপোনালোকৰ এইটো হৈ গ'ল কৰ্মস্থানৰ অধিপতি এটা যুগকাৰক গ্ৰহ যেতিয়া আপোনালোকৰ ৰাশিতে বা লগতে সোমাব তেতিয়া আপোনালোকৰ কাৰণে নিশ্চয় বহুত ভাল ফল লাভ কৰিব পাৰিব শুক্ৰ গ্ৰহটোৰ ফালৰ পৰা আপোনালোকৰ সুখ সুখৰ ক্ষেত্ৰত বৃদ্ধি হব ঘূৰা ফুৰাৰ ক্ষেত্ৰতো ভাল হব কৰ্মস্থানত সন্মান প্ৰাপ্তি হব এইখিনি সময়ছোৱাত পদোন্নতিৰ যুগ দেখা গৈছে উপাৰ্জনৰ ক্ষেত্ৰত চালে উপাৰ্জনৰ ঘৰৰ অধিপতি হৈছে মংগল গ্ৰহটো মংগল গ্ৰহটো আৰম্ভণিতে দেখিবলৈ পাৰিছে পাঁচ তাৰিখলৈকে দ্বাদশস্থ হৈ আছে তাৰ পিছত মংগল গ্ৰহটো আপোনালোকৰ ৰাখিতে আহি ইয়াতে তুংগীও হব আপোনালোকৰ কাৰণে মংগল গ্ৰহটো হৈছে চতুৰ্থ ঘৰৰ অধিপতি যিটো সা সম্পত্তি ভূমি যান বাহন অনুষ্ঠানৰ অধিপতি হয় চ' মংগল গ্ৰহটোৱে এইখিনি সময়ছোৱাত আপোনালোকে যদি গাড়ী মটৰ ল'ব বিচাৰি আছে বা আপোনালোকে মাটি বাৰী কিনিব বিচাৰি আছে এইখিনি সময়ছোৱা আপোনালোকৰ কাৰণে বিশেষ ভাল হব ব্য়ৱসায়ৰ ঘৰত আপোনালোকৰ ৰবি গ্ৰহটোৰ দৃষ্টি আছে তেৰ তাৰিখলৈকে এইটো ঘৰত ৰাহু গ্ৰহটোৰ গোটেইটো মাহে দৃষ্টি আছে এইখিনি সময়ছোৱা ৰবিৰ দৃষ্টিৰ কাৰণে আপোনালোকৰ ব্যৱসায়ৰ ক্ষেত্ৰত

ইঞ্জিনিয়াৰ অস্ত্ৰোপচাৰ ডাক্তৰ নিজস্বভাৱে যদি কিবা ব্যৱসায় কৰি আছে এইবিলাক ক্ষেত্ৰত তেতিয়াহ'লে আপোনালোকে বেছি ভাল ফল লাভ কৰিবলৈ পাৰিব এইখিনি সময়ছোৱাত আপোনালোকৰ লগতে আপোনালোকৰ ৰাখিতে এইখিনি সময়ছোৱাত পৰাক্ৰম যুগৰো মানে সন্নিষ্ট হৈছে পৰাক্ৰম যুগৰ

ক্ষেত্ৰত আপোনালোকে বিশেষ চিন্তা কৰিব নালাগে শনি গ্ৰহটো যদিও এটা পাপগ্ৰহ হয় আপোনালোকৰ ধন বা জমা ধনত ছেভিংছ কৰাৰ ক্ষেত্ৰত চেফটি প্ৰদান কৰিব এইটো এটা

সময়চতাত প্ৰমোচনৰ বা পদোন্নতিৰ যুগ দেখা গৈছে আপোনালোকে নিশ্চয় ভাল ফল লাভ কৰিব পাৰিব এতিয়া জানো হওক আপোনালোকৰ ভাগ্য পিতা ধৰ্ম বা গুৰুজনৰ ক্ষেত্ৰত ভাগ্য়ৰ স্থানত আপোনালোকে দেখিবলৈ পাইছে যে কেতু গ্ৰহটোৰ স্থিতি আছে অধিপতি হ'ল বুধ গ্ৰহটো আৰম্ভ এতিয়া ইয়াতে আছে বিশ তাৰিখলৈকে ভূত গ্ৰহটোৰ ফালৰ পৰা বহুতেই ভাল ফল লাভ কৰিব পাৰিব আপোনালোকৰ ভাগ্যৰ স্থানত থকাৰ কাৰণে ভাগ্যৰ ফালৰ পৰা আপোনালোকে নিশ্চয় এইখিনি সময়ছোৱাত আপোনালোকৰ পূজা পাৰ্বণো হব পাৰে এইখিনি সময়ছোৱাত আপোনালোকে ভালদৰে অংশগ্ৰহণো কৰিব তেতিয়া আপোনালোকে ভাগ্যৰ ফালতো বা পিতাৰ ফালৰ পৰা আপোনালোকে সহায় লাভ কৰিব পাৰিব পিতাৰ ফালৰ পৰা বা গুৰুজনৰ ক্ষেত্ৰতো আপোনালোকে এইখিনি সময়ছোৱাত বেয়া নহয় কেৱল এইখিনি সময়ছোৱাত এইটো ঘৰত যিহেতু

প্ৰসংগ বা বিবাহৰ ক্ষেত্ৰত লাভ ৰিলেশ্যনশ্বিপৰ স্থানৰ অধিপতি শুক্ৰ গ্ৰহটো দ্বাদশস্ত হৈ যায় বাৰ তাৰিখলৈকে বাৰ তাৰিখৰ পিছৰ সময়ছোৱাত শুক্ৰ গ্ৰহটো যেতিয়া ইয়াতে আহিব আপোনালোকৰ কাৰণে যোগা কৰা গ্ৰহ হয় আপোনালোকৰ প্ৰতি বা পত্নীৰ স্থানত যদি যিহেতু দৃষ্টি দিব বিবাহৰ কাৰণে ভাল যুগ বনাব এইখিনি সময়ছোৱাত আপোনালোকে সুখ মুখৰ ক্ষেত্ৰতো ভাল দেখা গৈছে নিজৰ প্ৰতি আপোনালোকে শাৰীৰিক কষ্ট কৰিও তেওঁ আপোনালোকৰ কাৰণে নিশ্চয় সকলৰ কাৰণেও বিশেষভাৱে ভাল হব বাৰ তাৰিখৰ পিছৰ পৰা এতিয়া বৈবাহিক জীৱনৰ ক্ষেত্ৰত চালে ৰবিৰ দৃষ্টি বাৰ তাৰিখলৈকে ইয়াতে আছে তেৰ তাৰিখে ৰবি ইয়াতে গুচি যাব চ' ৰবিৰ দৃষ্টি যিহেতু বাৰ তাৰিখলৈকে আছে এইখিনি সময়ছ ক্লেছ হব পাৰে বৈবাহিক জীৱনত আপোনালোকৰ প্ৰতি বা পত্নীৰ সৈতে এইখিনি সময়ছোৱাত মনোমালিন্য হব পাৰে বা কিছুমান মনৰ অহা ভৱৰ কাৰণে বা ময়ে এইটো কৰিছো ময়ে কৰিব পাৰো আনে কৰি কোনেও কৰিব নোৱাৰে এনেকুৱা ধৰণৰ ভাৱৰ কাৰণে আপোনালোকে এইখিনি সময়ছোৱাত নিজৰ

এতিয়া জানো হওক আপোনালোকৰ সাধাৰণ শিক্ষা আৰু উচ্চ শিক্ষাৰ ক্ষেত্ৰত সাধন শিক্ষাৰ স্থানৰ অধিপতি হৈছে মংগল গ্ৰহটো উচ্চ শিক্ষাৰ স্থানৰ অধিপতি হৈছে শুক্ৰ গ্ৰহটো মংগল গ্ৰহটো আৰম্ভ তাৰিখলৈ মংগল গ্ৰহটো যেতিয়া আহিব তাৰ পৰা চতুৰ্থ দৃষ্টি পৰিব আপোনালোকৰ মংগল গ্ৰহটোৰ আপোনালোকৰ সাধন শিক্ষাৰ ঘৰত অৰ্থাৎ ক্লাছ ফাইভৰ পৰা ক্লাছ টুৱেলভলৈকে যিসকল পঢ়ি আছে তেওঁলোকৰ ক্ষেত্ৰত ভাল দেখা গৈছে শুক্ৰ গ্ৰহটো উচ্চ শিক্ষাৰ স্থানত আপোনালোকৰ অধিপতি হৈ পেলাই কৰ্মস্থানৰ অধিপতি হৈ পেলাই শুক্ৰ গ্ৰহটো যিহেতু বাৰটা

তেনেহ'লে বন্ধুবৰ্গ আত্মীয় স্বজন আৰু চিনাকী মানুহৰ সৈতে শ্বেয়াৰো কৰিব আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব ধন্যবাদ